হয় হয় মা তো যোৱাকালি মই আসলে এইভাগ মন্দিৰত মই দেখাইছিলোঁ যোৱা ভিডিঅ'ত মই দেখি পাইছিলোঁ আপোনালোকে এইটো মোৰ টেণ্ট হয় এতিয়া ধুনীয়াকৈ টেণ্টফিলে সামৰি কেনে পাছত এইফালে এইটো মন্দিৰ এভাগ আছে তাতে সেৱা সেৱা কৰি কিনে এতিয়া আৰাম চলে এইটো সন্তোষী মা মন্দিৰ হয় কালি দেখাইছিলোঁ তো এইবাৰ আৰু সৌফালে এইটো ৰাধাকৃষ্ণ মন্দিৰ আছে কৈছিলোঁ তো ধুনীয়াকৈ এতিয়া সামৰি বস্তুখিনি সামৰি মেলি লাহেকৈ ইয়াৰ পৰা ওলাই যাম তো আকৌ আগত ৰাস্তা লগ পাই আছোঁগৈ তো ফাইনেলি ওলাই কিনে আহি গ'লোঁ এতিয়া এতিয়া গৈ থাকোঁ ধুনীয়াকৈ মন্দিৰভাগ ধুনীয়া লাগে সঁচাকৈ বহুত ধুনীয়া আছিলে আমাৰ একদম ধুনীয়া জেগা দিছে মানে ওপৰত ফেন চলি আছে তলত ধুনীয়াকৈ থাকিব লাগে ইমান ধুনীয়া হৈ আছিলে তো মন্দিৰৰ পৰা ওলাই আহি কিনে অলপ দূৰ আহি ধাবা এখনত ৰুটি খাই ল'লোঁ এতিয়া মানে পেটটো একদম পূৰা গধুৰ গধুৰ লাগিছে কিবা এটা ভাল লাগি গৈছে এতিয়া মনটোত বাকী যে কি নহওক ইয়াত জিও মানে এনেকুৱা লেতেৰা গৰম মাৰিছে নহয় ৰাতিপুৱা 9টা বজাই নাই এতিয়া ইমান ধুনীয়া গৰম মাৰিছে বা এবাৰ পোহৰটো চাই গম পাব আপোনালোকে নিশ্চয় বহুত লেতেৰা গৰম এটা মাৰিছে বাকী আজি গৈ আছোঁ কিমান দূৰ পাওঁ নাজানো গৈ থাকোঁচোন তথাপিও ইমানখিনি হয় বাপৰে বা আজি উখোৰা মুখোৰা ৰাস্তা এবাৰ উঠিছোঁ এবাৰ নামিছোঁ এনেকুৱা হৈ আছে সেইফালে ছাৰ আকৌ কিমান তললৈ নামিব লাগিব মানে কষ্ট হৈছে বহুত গৰমৰ কাৰণে খোজকাঢ়িবলৈ মনেই নোযোৱা হৈ আহি আছে কি গৰম দিছে মানে মানে অকণমানটো খোজকঢ়াৰ পিছত আপোনাৰ এনেকুৱা লাগে যেন এই মানে 2 কিলোমিটাৰ খোজকাঢ়িলে এনেকুৱা লাগে যেন অকণমান বহিলোঁ নেকি যাবলৈ মন নাযায় এনেকুৱা নিচিনা হৈ থাকে বাকী গছবিলাক ভাল লাগিছে না ৰাস্তাটো চাওক এয়া আকৌ তলত নামি আছে অলপ পিছত আকৌ উঠিব সৌৰা ওপৰত আকৌ আপ দেখি আছো এনেকুৱা হৈ আছে এই আকৌ নুখুৰা মুখুৰাতে মই মানে প্ৰব্লেম পাই গৈছোঁ আৰু তাতে ধৰি যোৱাৰ পিছত মোৰ কি হ'ব মই নাজানো আৰু সেইখিনিতো আৰু পাহাৰেই হ'ব গোটেই তাতে বা কেনেকৈ উঠিম কেনেকৈ কি কৰিম নাজানো খোজকাঢ়ি যাবলৈ ইমান কষ্ট হৈ আছে এই চাইকেল লৈ যোৱাবিলাক কি হৈছে সেইখিনিতো আৰু প্ৰব্লেম হ'ব চাগে কাৰণ চাইকেল লৈ পাহাৰ উঠাটোতো আৰু মুস্কিল কি হ'ল আপুনি যে ঘুমাই আছে যে পেটটো বিষাই আছে অলপমান আৰু ইমান গৰম খোজকাঢ়িব মন যোৱা নাই হয় নেকি একদম খোজকাঢ়িব মন যোৱা নাই ইমান কি মানে গা ভাল নাই নেকি আপোনাৰ গাটো একদম বেয়া লাগি আছে পেটটো বিষাই আছে মেডিচিনবিলাক খাই লওক মেডিচিন খাইছোঁ ৰাতিপুৱা খাইছোঁ হয় নেকি খানা চানা খাইছে না নাই এতিয়া পেটলৈ ভাতেই নাযায় একদম ভাত চাত খাবলৈ মন নাযায় গৰমত আপুনি খোজকাঢ়িছে না এইটো কাৰণে অলপ ৰেষ্ট কৰি থাকক থাকি যাম মাজে ক'ৰবাত অঁ ইয়াতে থাকি যাওক ক'ৰবাত থাকি যাওক মন্দিৰলৈ মন্দিৰ এটা এৰি থৈ আহিছিলোঁ তাতে থাকিম মেলি নেকি তালৈকে যাম এতিয়া অঁ চাই লওক এবাৰ বহুত গৰম আৰু পেট একদম পেটটো অলপমান বিষা বিষাই আছে এতিয়া অলপমান মানে ইয়াতে আৰাম কৰি ল'লোঁ কিন্তু এতিয়া মন্দিৰ এটা এৰি থৈ আহিছিলোঁ 100 মিটাৰমান হ'ব তালৈকে যাম তাতে অলপমান জিৰণি ল'ম এতিয়া যাই ক'লে এতিয়া মানে চলিব নোৱাৰা অৱস্থা মানে একদম বহুত এতৰা গৰম বুলি কৈছিলে হ'ব এবাৰ ভিউটো চাওক নাই কেনেকুৱা সেইটো পোহৰটো এনেকৈয়ে চাবলৈ মন যোৱা নাই ইমানেই বেয়া গৰম সেইখিনিতে কৈ থওঁ আজি দিনত মানে খোৱা বোৱাটো একেবাৰেই নহ'লে বুলি ক'ব পাৰি মানে ইয়াতে ভাতৰ দাম এনেকুৱা নাই ইমান সৰু প্লেট এটাত 1 প্লেট ভাত দিব আপোনালোকে 100 টকা তো নাখালোৱেই মানে পেটটো অলপমান মোৰ বিষাই আছিলে সেইকাৰণে মই ব্ৰেষ্ট হ'বলগীয়া নহ'লে কোনো কথা নাছিলে একচুৱেলি পেটৰ প্ৰব্লেমৰ কাৰণে গেছ আৰু ভাতৰ ওচৰত গ'লে ভাত ইমানকেইটামান ভাত দিয়ে মানে মোটামুটি 150 টকাৰ ওপৰত ল'ব সেয়া ভাত তো তাতকৈ মই কি কৰিলোঁ অলপমান মিঠাই কিনি ল'লোঁ কিবাকিবি কিনি কিনে খালোঁ কিন্তু মানে হ'লেও খোৱা লোৱাটো ইমান ভাল হোৱা নাই এতিয়াও মানে এতিয়া পেটটো অলপমান আৰাম পাইছে মানে মোৰ একচুৱেলি গেছে ধৰিছে নেকি মই নাজানো মানে গোটেই পিঠিফালে মোক চাবিলাক কৰি আছিলে তো
ভালেমান সময় ৰেষ্ট ললোঁ, ৰেষ্ট লোৱাৰ কাৰণে অলপমান ভাল লাগিছে যি কি নহওক। বাকী এতিয়া ইয়াৰ পৰা ওলাই কিনে ধুনীয়াকৈ গ'লে চাগে হয়তো তাত কপচকৈ যদি কিবা এটা খাই ল'ব পাৰোঁ, যিহেতু আমি টাউন এখনলৈ গৈ আছোঁ, টাউন এৰিয়া পাম, ত' তাতে কপচকৈ যদি খাই বৈ লওঁ তেতিয়া আৰু কথা নাই, আৰু ভাল লাগিব কিবা এটা। ইমানখিনি মানুহ আছে, এইবিলাক চাওক ধুনীয়াকৈ কিবা কিবি খেলি আছে, সিহঁতে কিবা কিবি খাই আছে। এয়া ৰাতি হৈ গ'ল, আহোঁতে আহোঁতে মানে দেৰিকৈ আহিছোঁ ন, এতিয়া 8 বাজিছে, খোজকাঢ়ি আছোঁ, এতিয়ালৈকে থকাৰ একো সিদ্ধান্ত হোৱা নাই। ইয়াৰ পৰা অলপ দূৰ আগত মানে পেট্ৰল পাম্পটো দেখা পাইছোঁ, কিন্তু মন্দিৰৰ কথা নাজানো, মন্দিৰ এটা পেট্ৰল পাম্প, তথাপি গৈ থাকোঁ। আগত মন্দিৰটো মানে মোটামুটি 8-9 কিলোমিটাৰ আগত এটা মন্দিৰ দেখাই আছে, তাৰ আগতে পালে পেট্ৰল পাম্পটো 2-3টা দেখাই আছে। তথাপিও ভাবিছোঁ পেট্ৰল পাম্পলৈকে যাওঁ, অলপমান গৈ লওঁ কি বা হয় নাজানো। এইটো ৰাস্তাত ইমান গাড়ীৰ ভিৰ, গাড়ীৰ ভিৰ, বাপৰে বাপ, নন ষ্টপ, ভগৱান। এভাগ বাবাৰ মন্দিৰ, এয়া এভাগ মন্দিৰ, মই এইফালে আমাৰ আছে ৰাধাকৃষ্ণ, মই ৰাতি ৰাতি হৈ আছে, ত' দিনত ভালকৈ মই দেখাই দিম, তথাপিও আছোঁ এইভাগ মন্দিৰ। ইয়াতে বাবাজী আছে, এইফালে বহি আছে, এয়া এতিয়া ধুনীয়াকৈ ঐ ঘৰতে টেণ্ট লগাই কিনে থ'ম আমি, আগতে আগতে ভাতটো খাই আহিলোঁ। ত' ফাইনেলি অলৰেডিতো মন্দিৰটো দেখিলেই আপোনালোকে, এতিয়া ধুনীয়াকৈ ভাতকেইটা খাবলৈ আহিলোঁ, খাই দিলোঁ। এইখন হোটেল ধুনীয়া শাকাহাৰী ভোজনালয়, য'ত শাকাহাৰী আৰু আমি খালোঁ ইয়াতে ভাত, মই 2 প্লেট খাই দিলোঁ, 40 টকীয়া প্লেট, এদিন দুটা 1 প্লেট, এই 1 প্লেট খালোঁ, এই 1 প্লেট খালে মই 2 প্লেট দবাই দিছোঁ, পুৰা দবাই দিছোঁ, বাপ থাকে যে পেট ফুলি গৈছে মোৰ। আৰু পানীটো এনেকুৱা টেষ্টি পানী, 5 গিলাচ খালোঁ এতিয়া লাগে টোটেল, কিন্তু পিয়া মৰা নাই, আৰু খাওঁ খাওঁ লাগি আছে। ইয়াৰ পানীবিলাক খাবলৈ বহুত ধুনীয়া, কিন্তু পিয়াটো নমৰে, আমাৰ টানছে নহয়। বাকী যি কি নহওক, এতিয়া গুড নাইট, ধুনীয়াকৈ মই আৰামছে এটা শুই থাকিমগৈ, হোটেল ধুনীয়া হৈ আহিছে, বাই বাই।